নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, মোৰ নাম জনা। মোৰ চেনেল কামৰূপ এডুকেশ্যন এলিলৈ পুনৰ স্বাগতম। চেনেলটোত যদি তুমি প্ৰথম আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, আৰু যদি তোমাৰ কিবা উপকাৰ হৈছে তেতিয়াহ'লে এটা লাইক কৰিবা। ভিডিঅ'সমূহ তুমি প্ৰথমেই পাবৰ বাবে বেল আইকনটো দবাই থবা। আজি মই তোমালোকৰ বাবে লৈ আহিছোঁ ষষ্ঠ শ্ৰেণীৰ বছৰীয়া পৰীক্ষা 2019ৰ ইংৰাজীৰ পেপাৰখন। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'সমূহ মই 2:30 বজাত পাব্লিছ কৰোঁ, গতিকে তোমালোকে 2:30 বজাত মোৰ ভিডিঅ'সমূহ পাই যাবা। চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, কাৰণ মই এই চেনেলটোতে 2018ৰ পৰা প্ৰশ্ন পেপাৰসমূহ দি আছোঁ। একেলগে কেইবাবছৰৰ প্ৰশ্ন কাকত লাগে যদি তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, আৰু যদি ভাল লাগিছে তোমালোকৰ কিবা উপকাৰ হৈছে এটা লাইক কৰিবা।
লগতে ভিডিঅ'সমূহ শ্বেয়াৰ কৰি সকলোকে উপকাৰ কৰিবা।